বছৰটোৰ আধা গুচি গ'ল আৰু তুমি এতিয়াও ক্লুলেছ যে ক্লাছ 9ৰ মেথমেটিক্স ক'ৰ পৰা ষ্টাৰ্ট কৰোঁ দেন ষ্টাৰ্ট হিয়াৰ নতুন চেপ্টাৰ্ছ উইয়াৰ্ড চিম্বলছ আৰু তাৰ মাজত তুমি ভাবি আছা যে হাফিলি এক্সামত কি হ'ব ৰাইট তেনেহ'লে এই ছিৰিজটোত মই তোমালোকক ইচ এণ্ড এভৰি টপিক ব্ৰেকডাউন কৰি শ্বৰ্ট এণ্ড ষ্ট্ৰেইট টু দ্য পইণ্ট এক্সপ্লেইন কৰিম আৰু লগতে আগৰ বছৰবোৰৰ কিবা যদি কনচেপ্ট দৰকাৰী হয় সেয়াও একেলগে এক্সপ্লেইন কৰি যাম আৰু লগতে আমি NCERT আৰু এক্সট্ৰা কুৱেশ্যনছো ডিছকাছ কৰিম যিবোৰ তোমাৰ এক্সামৰ বাবে ইম্পৰ্টেণ্ট So stick till the end because this will build the foundation যিয়ে তোমাৰ ক্লাছ 10ৰ বছৰটোত হেল্প কৰিব So let's begin with the first chapter number system So class 9ৰ তোমালোকৰ first topic আছে number system number system বুলি ক'লে কি বুজা number system মানে হ'ল এনেকুৱা এটা গ্ৰুপ য'ত আমাৰ বিভিন্ন ধৰণৰ numbers থাকে তোমালোকে সৰু থাকোতে পাইছিলা ন যে first type of number কি আছিল natural numbers natural number আমি কাক কওঁ যিবোৰ নম্বৰ আমি real lifeত কাউণ্ট কৰিব পাৰোঁ like 1 2 3 4 5 right তাৰপিছত আমি গম পালো যে 1 2 3 4 এইকেইটা ডিজিট দি অনলি এনাফ নহয় আমি তো 10 20 100 500 এইবোৰতো কাউণ্ট কৰিব লাগিব সো তাৰ কাৰণে আমাৰ এটা এক্সট্ৰা ডিজিট লাগা হ'ল হেতু হ'ল 0 আৰু এতিয়া আমি ন্যাচাৰাল নাম্বাৰছ খিনিৰ আগত যেতিয়া 0 টো ইনক্লুড কৰিম তেতিয়া হলে সেই গোটেই গ্ৰুপটো কি বুলি কোৱা হয় হোল নাম্বাৰছ বুলি কোৱা হয় নাও তাৰপিছত আমি আকৌ পালো যে আমি তেনেকুৱা কিছুমান আমাৰ সিচুৱেশ্যন থাকে য'ত আমি সাপোজ বস্তু আমি বড় কৰিছো সাপোজ আমি বেংকৰ পৰা পইচা বড় কৰিছো আমি কোনবাৰ পৰা কিবা বস্তু বড় কৰিছো সেই বড় কৰা যেটো কনসেপ্ট আছে বা আমি এনেকৈ কওঁ ন যে এটো বস্তু এটো সাৰফেসৰ পৰা ইমানখিনি ওপৰত আছে বা এটো আমাৰ এই সাৰফেসটোৰ পৰা ইমানখিনি তলত আছে সো এই কনসেপ্টবোৰ বুজাবৰ কাৰণে আমাক কিছুমান আৰু টাইপৰ নাম্বাৰ লাগা হ'ল আৰু হেবোৰ হ'ল আমাৰ নেগেটিভ নাম্বাৰছ লাইক -1 -2 -3 -4 সো এতিয়া তোমালোকে ক্লাস 7ত পালা যে নেগেটিভ নাম্বাৰছ যিমানখিনি আছে 0 দেন 1 2 3 4 5 ন্যাচাৰাল নাম্বাৰছ খিনি এই গুটেখিনি নাম্বাৰক একেলগে আমি কি বুলি কওঁ আমি কওঁ ইন্টিজাৰ্স বুলি ৰাইট দেন যেতিয়া তোমালোকে ইন্টিজাৰ্স পঢ়ি আসলা তেতিয়া তোমালোকে একেলগে পাইছিলা কি ফ্ৰেকশনসও পাইছিলা ফ্ৰেকশনস মানে কি আছিল ফ্ৰেকশন আছিল কোনবা এটা বস্তুৰ কোনবা এটা কমপ্লিট বস্তুৰ কিছুমান পোৰশনস ৰাইট দেন তোমালোকে যেতিয়া লাষ্ট ইয়াৰ ক্লাস 8ত আহিলা তোমালোকে পালা ফাৰ্স্ট চেপ্টাৰ ৰেশনাল নাম্বাৰছ এটা ৰেশনাল নাম্বাৰছ খিনিতো দেখাত ফ্ৰেকশন নিচিনা একে হয় লাইক 1/2 3/4 5/6 এই গুটেবোৰ ফ্ৰেকশনকে আমি ৰেশনাল নাম্বাৰ বুলি কওঁ আৰু ৰেশনাল নাম্বাৰৰ আমাৰ ডেফিনেশনটো কি আছিল ইয়াতে তোমালোকে স্ক্ৰিনত চোৱা ৰেশনাল নাম্বাৰৰ ডেফিনেশন আছিল the numbers which can be expressed in the form p/q তো এইখিনি তোমালোকে পাইছিলা লাষ্ট ইয়াৰলৈকে that the numbers which can be expressed in the form p/q like 1/2 3/4 say -2/3 or 9/6 এনেকে আমি যিমান ফ্ৰেকশন লিখো যাক আমি p/q ফৰ্মত লিখিব পাৰো p/q ফৰ্ম মানে কি বেলেগটো একো নহয় p মানে হল নিউমাৰেটৰ আৰু q মানে হল ডিনোমিনেটৰ সো যদি আমাৰ এটা ফ্ৰেকশনত এটা নিউমাৰেটৰ আৰু ডিনোমিনেটৰ থাকে তেতিয়া হলে হেতুক আমি ৰেশনাল নাম্বাৰ বুলি কওঁ ৰাইট এতিয়া আৰু এটা কন্ডিশন কি আছিল কে the numbers which can be expressed in the form p/q where q is not equal to 0 q মানে কি আছিল q মানে আছিল ডিনোমিনেটৰ মানে হল এই নাম্বাৰস কিটা 2 4 3 or 6 এটা আমাৰ কন্ডিশনটো কি আছিল যে where q is not equal to 0 যে ডিনোমিনেটৰটো কেতিয়াও 0 হ'ব নোৱাৰে কিয় 0 হ'ব নোৱাৰে because আমি জানো যে 0 দি ডিভাইড কৰাটো পসিবল নহয় সদায় আমি 0 দি যেতিয়া ডিভাইড কৰিব যাও আমি সদায় আনডিফাইন্ড পাও আনসাৰটো ৰাইট সো আমি তো 1/0 2/0 3/0 এইবোৰটো লিখিব নোৱাৰো সো যদি এনেকে ডিনোমিনেটৰ যদি 0 লিখিব নোৱাৰো তেনে হলে কিউৰ ভ্যালু কেতিয়াও 0 হ'ব নোৱাৰে ৰাইট সো আই হোপ তোমালোকৰ এখিনিলৈকে তো ক্লিয়াৰ হৈ আছে ৰেশনাল নাম্বাৰৰ কনসেপ্ট যে যিবোৰ নাম্বাৰক আমি p/q ফৰ্মত লিখিব পাৰো আৰু ডিনোমিনেটৰটো য'ত 0 নহয় বাট দেন তোমালোকে এবাৰ পালা ক্লাস 9 এবাৰ যেটো ক্লাস 9 পাইছা কিবা অলপটো বস্তু আৰু এক্সট্ৰাকে শিকিব লাগিব নহয় সো হে এক্সট্ৰা বস্তুটো হল কি এবাৰ তোমালোকে ক্লাস 9ৰ ৰেশনাল নাম্বাৰত আৰু এটা এক্সট্ৰা কন্ডিশন কি পালা whose decimal expansion is either terminating now what is the meaning of decimal expansion is either terminating decimal expansion terminate হোৱা মানে হল আমাৰ যিবোৰ ডেসিমেল নাম্বাৰ থাকে যিকোনো ডেসিমেল নাম্বাৰ 0.1 2.5 3.6 এনেকুৱা যিমানবোৰ ডেসিমেল নাম্বাৰ আছে এই সব ডেসিমেল নাম্বাৰতে আমি কি দেখা পাও যে যেটো ডেসিমেল পাৰ্ট আছে সেই পাৰ্টটো সদায় ষ্টপ হৈ গৈছে আফটাৰ 1 or 2 ডিজিটস ৰাইট তোমালোকে এইটো চোৱা লাইক 2.3 1.6
say 4.37 or minus 9.5. এইবোৰ যিমানবোৰ ডেচিমেল নাম্বাৰ আছে সেইবোৰ ডেচিমেল কি হৈ গৈছে আফটাৰ 1 or 2 ডেচিমেল প্লেচ ডিজিটকেইটা ষ্টপ হৈ গৈছে আৰু যদি এনেকৈ ডিজিটকেইটা ষ্টপ হৈ যায় তোমালোকে আকৌ সৰু থাকোঁতে পাইছিলা নহয় যে 2.3 তোমালোকে এজ এ ফ্ৰেকশ্যন কেনেকৈ লিখিব পাৰিবা যিহেতু ইয়াতে 1 ডেচিমেল প্লেচ আছে চ' আমি এইটো লিখিব পাৰিম কি 23 ডিভাইডেড বাই 100 1.6টো কেনেকৈ লিখিব পাৰিবা 16 ডিভাইডেড বাই 10 4.37টো কেনেকৈ লিখিব পাৰিবা 437 ডিভাইড বাই 100 মাইনাছ 9.5টো কেনেকৈ লিখিব পাৰিবা মাইনাছ 95 ডিভাইডেড বাই 10 আমি এনেকৈ লিখিব পাৰোঁ ৰাইট তোমালোকৰ মনত পৰিছে চ' এতিয়া চোৱা যেতিয়া আমি এটা টাৰ্মিনেটিং ডেচিমেলক ফ্ৰেকশ্যনত কনভাৰ্ট কৰোঁ দেন আমি এগেইন কি পাওঁ আমি পাওঁ p/q ফৰ্ম and where q is not equal to 0 ইয়াততো কোনো এটা ফ্ৰেকশ্যনত তোমাৰ ডেনোমিনেটৰ 0 হোৱাই নাই আই হোপ তোমালোকে এইখিনিলৈকে বুজিছা আৰু এটা ছেকেণ্ড কণ্ডিশ্যন দিছে কি or non-terminating but recurring এতিয়া চোৱা এইবোৰ যিবোৰ ডেচিমেল নাম্বাৰ আছিল এইবোৰ ডেচিমেল প্লেচটোৰ পিছত আফটাৰ 1 or 2 প্লেচ ডিজিটকেইটা ষ্টপ হৈ গৈছিল বাট যদি আমি এনেকুৱা কিছুমান ডেচিমেল নাম্বাৰ লওঁ যাৰ ডেচিমেল পৰ্চনৰ পিছত ডিজিটকেইটা কেতিয়াও ষ্টপে নহয় ডিজিটকেইটা তোমাৰ ইনফিনিটিলৈকে কণ্টিনিউ হৈ গৈ থাকে লাইক এনেকুৱা 0.3333333 like মই 1.474747 so next number to কি হ'ব obviously 47 so এনেকৈ কণ্টিনিউ হৈ গৈ আছে বোলে এনেকুৱা নাম্বাৰো আহিল যে 1.2 2টো ৰিপিট হোৱা নাই বাট দেন তাৰপিছত বোলে 343434 ৰিপিট হৈ গৈ আছে চ' এতিয়া আমি পাইছোঁ যে এই নাম্বাৰছবোৰকো আমি কি বুলি কওঁ আমি ৰেচনেল নাম্বাৰছ বুলি ক'ব পাৰোঁ চ' আমি এতিয়া ৰেচনেল নাম্বাৰৰ কাৰণে 3টা ডেফিনেশ্যন পালোঁ নট 3টা ডেফিনেশ্যন 3টা কণ্ডিশ্যনছ পাইছোঁ এটা কণ্ডিশ্যনটো হ'ল চিম্পল যে আমি যদি p/q ফৰ্মত লিখিব পাৰোঁ মানে আমি যদি তাক ফ্ৰেকশ্যন বনাই লিখিব পাৰোঁ আৰু য'ত আমাৰ ডিনমিনেটৰটো কেতিয়াও 0 নহয় ছেকেণ্ড কণ্ডিশ্যন পালোঁ কি যদিহে আমি ডেচিমেল নাম্বাৰ পাইছোঁ তেতিয়াহ'লে যদি ডেচিমেল পাৰ্টটো টাৰ্মিনেট হৈ যায় মানে ডেচিমেল পাৰ্টটো যদি 1 2 or 3 ডেচিমেল বা 4 ডেচিমেল প্লেচ পিছতো বোলে তোমাৰ ডেচিমেলটো ষ্টপ হৈ গৈছে তেতিয়াও আমি তাক ৰেচনেল বুলি ক'ব পাৰোঁ আৰু যদিহে ডেচিমেল পাৰ্টটো ষ্টপ হোৱা নাই কিন্তু বোলে ছেইম নাম্বাৰে বাৰ বাৰ ৰিপিট হৈ আছে আমি তেতিয়াও তাক ৰেচনেল বুলি ক'ব পাৰোঁ এতিয়া আমি তাক ৰেচনেল বুলি কিয় ক'ব পাৰোঁ বিকজ এই যে 0.333 এই নাম্বাৰছকেইটা যিকেইটা আছে যাৰ ডেচিমেল পৰ্চনটো কণ্টিনিউ হৈ গৈছে মানে নন টাৰ্মিনেটিং হয় বাট ৰেকাৰিং হয় এই নাম্বাৰছকেইটাকো আমি p/q ফৰ্মত লিখিব পাৰোঁ এইটো কেনেকৈ p/q ফৰ্মত লিখিব পাৰি সেইকেইটা আমি নেক্সট পাৰ্টত পঢ়িম বাট তাৰ আগতে মই কেইটামান বস্তু তোমালোকক দেখাই লওঁ এই যিকেইটা ৰেকাৰিং ডেচিমেল আছে এই ৰেকাৰিং ডেচিমেলকেইটা আমি এনেকৈ লিখাতকৈ আমি তাক আৰু এটা বেলেগ ধৰণে লিখিব পাৰোঁ কেনেকৈ লিখিব পাৰোঁ এইটো চোৱা যদিহে এটা নন টাৰ্মিনেটিং বাট ৰেকাৰিং ডেচিমেল নাম্বাৰত যিটো ডিজিট ৰিপিট হৈ আছে বাৰ বাৰ আমি সেই ডিজিটটোৰ ওপৰত এটা বাৰ লিখি দিব পাৰোঁ 0.3 বাৰ 0.3 বাৰ মানে ইয়াতে 3টো বাৰ বাৰ ৰিপিট হৈ আছে 3টো বাৰ বাৰ ৰিপিট হৈ আছে চ' আমি 3ৰ ওপৰত বাৰ দিম আই হোপ তোমালোকে বুজি পাইছা এইটো কিছুমানে এনেকৈও লিখে দেই 0.3 ওপৰত ডট এটা দিও লিখে চ' ডট দিলেও সেই নাম্বাৰটোৱে ৰিপিট হ'ব এইটো চোৱা ইয়াতে আমি দেখা পাইছোঁ কি 1.47 বাৰ বাৰ 47টো ৰিপিট হৈ আছে 47টো বাৰ বাৰ ৰিপিট হৈ আছে চ' 47ৰ ওপৰত আমি বাৰ দিম নহ'লে বা আমি 1.47 লিখি 4 আৰু 7ৰ ওপৰত ডটো দিব পাৰোঁ লিখি চিমিলাৰলি এইটো নাম্বাৰত আমি কেনেকৈ লিখিব পাৰোঁ ইয়াতে তুমি চোৱা 1.2লৈকে এতিয়ালৈকে একো ৰিপিট হোৱা নাই 1.2লৈকে একো ৰিপিট হোৱা নাই দেন তাৰপিছত 3434 ৰিপিট হৈ আছে বাৰ বাৰ চ' আমি 34ৰ ওপৰত বাৰ এডাল দিম নহ'লে বা আমি 1.234 লিখি 3 আৰু 4ৰ ওপৰত ডটো দিব পাৰোঁ আই হোপ তোমালোকৰ এইখিনিলৈকে ক্লিয়াৰ হৈছে এতিয়া তোমালোকে ৰেচনেল নাম্বাৰৰ ডেফিনেশ্যনটো বুজিছা যে আমাৰ ৰেচনেল নাম্বাৰ কাক কয় ৰেচনেল নাম্বাৰ হ'বৰ কাৰণে কণ্ডিশ্যনছ কি আছিল আৰু কেনেকুৱা ধৰণৰ এক্সাম্পলছ আছে এতিয়া আমি নেক্সট ভিডিঅ'কেইটাত চাম ৰেচনেল নাম্বাৰৰ ভিতৰত আকৌ ৰেচনেল নাম্বাৰ কেনেকৈ বিচাৰি পায় আৰু এই যিবোৰ নন টাৰ্মিনেটিং বাট ৰেকাৰিং ডেচিমেল আছে ইহঁতক আমি p/q ফৰ্মত লিখিব পাৰোঁ ঠিক আছে আই হোপ তোমালোকে এইখিনি বুজি পাইছা আৰু যদি বুজি পাইছা তেনেহ'লে গিভ এ থাম্বছ আপ ইন দ্য কমেণ্ট ছেকশ্যন চ' ডেট মই বুজি পাওঁ যে তোমালোকৰ একো ডাউট নাই
যদি তুমি লাষ্টলৈ আছা, then congratulations. You are not just watching math, you are leveling up. Leave a thumbs up in the comment section so that I know that you are the real one. আৰু এই ভিডিঅ'টোৱে তোমাক যদি হেল্প কৰিছে তেনেহ'লে don't forget to give a like, subscribe to the channel and also share কৰিবা তোমাৰ ফ্ৰেণ্ডছৰ লগত যিয়ে মেথছত struggle কৰি আছে. See you in the next class. Until then, stay smart, stay sharp and stay ahead.